কামেই কাম আজি চাওকচোন কিমান যে কাম আজি আৰু সৰু ডাঙৰ আমি চবেই কামত লাগি গৈছোঁ মানে কোনো মানে বাকী নাই আৰু পোৱালিকো কাম কৰিব দিছোঁ মানে পোৱালি মানুহ ন তেওঁলোকে মানে নিজেই কামত লাগি যায় আৰু ইফালে মানে গছবোৰ আমাৰ ঘৰত যিমানবোৰ গছ আছিল চব মানে গছবোৰ কাটিব দিলোঁ মানে চব গছবোৰ যে লাইনৰ তাৰত লাগি আছিল পিছত মানে গৈ আৰু ডাঙৰ প্ৰব্লেম নহওক বুলিকে গছবোৰ চব কাটি দিলোঁ চাওকচোন এনেকৈ কাম বন কৰি থাকিলে ন বৰষুণ মানে এনেকৈ বতৰটো বেয়া হৈ দিলে যে কিবা বহুত খং উঠি যায় নহয়নে চাওকচোন ইমান বতাহ বৰষুণ ইফালে আহি গ'ল বৰষুণটো মায়ে ধুমাধুম কাপোৰবোৰ উঠালে আৰু এই গৰমৰ দিনত যে এইটোৱে প্ৰব্লেম এই বৰষুণ দিব এই ৰ'দ দিব এই বৰষুণ দিব এই ৰ'দ দিব নহয়নে ইফালে এয়া চাহ পানী অকণ কৰি দিলোঁ খালে খুৰায়ে আমি এনেকৈ লাল চাহ খাওঁ দেই আমাৰ ফালে মানে গাঁৱৰ ফালে বহুভাগে মানে এনেকৈ লাল চাহৰ লগত চেনি অকণ এনেকৈয়ে খায় আৰু মানে চবে খাই চাবচোন বহুত ভাল লাগে কাম বন কৰি তেনেকৈ ময়ো এয়া ভাত ৰন্ধা বঢ়াত লাগি গ'লোঁ পূৰা ভাত পানী এনেকৈ ৰান্ধিলোঁ এনেকৈ আৰু মাছ মাংস তেনেকৈ একো নাই নিৰামিষ ৰান্ধি দিলোঁ ধুনীয়াকৈ ইফালে এয়া মাজে মাজে কামবোৰো চাবলৈ আহি আছোঁ চাওকচোন ইমানে লেতেৰা হৈছে আৰু মোৰ আৰু ইফালে কাম কৰি থকাহে কথা আৰু পিছলৈকে ইফালে চাওকচোন পোৱালিটো যে ইমান দুষ্ট মানে নক'ব আৰু এইটো নকৰিবি বুলি ক'লে আৰু সেইটোহে কৰিবলৈ যায় আৰু ইফালে খুৰাই পূৰা কাম কৰি আছে গছবোৰ চব কাটি আছে আৰু মানে ইফালে আৰু ইমানে মানে ঘৰত মানে গছবোৰত আমলি পৰুৱা হৈছে মানে থিয়ই হ'ব নোৱাৰি আৰু ইফালে এয়া ৰন্ধা বঢ়াত লাগি আছোঁ আৰু পূৰা মই ধুনীয়াকৈ ৰান্ধি বাঢ়ি ধুনীয়াকৈ নিৰামিষ এসাঁজ বনাই দি তেওঁলোকক খুৱাই বোৱাই আৰু তেনেকেই ইফালে চাওকচোন মাজে মাজে এনেকৈ আৰু কামবোৰ চাই থাকোঁ মায়ে থিয় হৈ কামবোৰ চাই আছে মাৰো গাটো বৰ এটা ভাল নহয় অসুখীয়া সেইটো কাৰণে ইমান এটা কাম এটা কৰিব নিদিওঁ আৰু ইফালে চববোৰ কটা হৈ গ'ল গছবোৰ ইফালে গছবোৰ চব কাটি মেলি ধুনীয়াকৈ ইফালে অকণমান চাওকচোন ইফালে পোৱালিটো ইমানে দুষ্ট নক'ব আৰু কেমেৰা দেখি পালেহে হ'ল ইয়াৰ ফূৰ্তি আৰম্ভ হৈছে মোবাইল বুলি ক'লেতো আৰু পাগল এয়া ৰান্ধি বাঢ়ি ধুনীয়াকৈ তেওঁলোকক ভাত পানী বাঢ়ি দিলোঁ খালে খুৰাও খাই আছে পোৱালিটোৱে এয়া খাই আছে মাও ইফালে খাই আছে তেওঁলোকক বাঢ়ি কৰি দি ময়ো খালোঁ ভিডিঅ'টো ভাল পালে লাইক এটা কৰিব নাপাহৰিব বাই